সম্প্ৰতিময় সম্প্ৰতিময় কুখলেই আছো, আত্মবিশ্বাসী কবিৰ দৰে পিহ খাইছো জীৱন, দিন আৰু ৰাতিবোৰক সজাই তুলিছো হৃদয়ৰ, বতাহত হাঁহি সলনি কৰিছো ঋতু, উদিগ্ন বসন্তৰ বাবে সাজু কৰিছো সময়, ৰং সানিছো সুদিশে, আক্ৰমণত আহত আশাবোৰ আকৌ জাগি উঠিছে মোৰ বুকুত, সম্প্ৰতি মই কুশলেই আছো, ইচ্ছাৰ ভিতৰতে আকৌ ইচ্ছাবোৰক জগাই তুলিছো সুস্থ হৈ উঠিছো, পৰাক্ৰমী হৈ উঠিছো নীৰৱে, মোৰ শীতল শৰীৰত উষ্ণ জীৱনৰ বতাহ, মোৰ উশাহত ভাল পোৱাৰ উমান, মই স্বাধীন হৈ উঠিছো অকলশৰে।